नमस्कार, এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ লৈ আহিছো, কিয়নো ছট পূজাৰ পৰা উভতি আহোতে ৰাজ্যত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে, য'ত পুৰুষ মহিলা যুৱতী সহ 9জনকৈ লোকৰ মৃত্যু হৈছে। আজিৰ দিনটোৰ এটা হুকাবহ খবৰ, আজিৰ দিনটোৰ এটা ডাঙৰ খবৰ, হুকাবহ খবৰ, ছট পূজাৰ পৰা উভতি আহোতে ভয়ংকৰ পথ দুৰ্ঘটনা। থিতাতে নিহত হৈছে 9গৰাকীকৈ লোক, অৰ্থাৎ পুৰুষ মহিলা যুৱতীও আছে বুলি জানিব পৰা গৈছে। পাথাৰকান্দিৰ বৈঠাখালত এই ভয়ংকৰ দুৰ্ঘটনাটি সংঘটিত হৈছে। এক হুকাবহ খবৰ, অটো আৰু সিমেণ্ট কঢ়িওৱা গাড়ীৰ মাজত মুখামুখি সংঘৰ্ষৰ ফলতে ঘটে দুৰ্ঘটনাটি, আৰু দুৰ্ঘটনাগ্ৰস্ত অটোখনৰ নাম্বাৰ হৈছে AS10AC5782 আৰু ট্ৰাকখনৰ নম্বৰ হৈছে NL01Q0088। আনহাতে বৰ্তমানলৈকে নিহত লোকসকলৰ পৰিচয় চিনাক্ত হোৱা নাই। এফালে ঘটনাস্থলীত পৰিস্থিতি অধিক উত্তপ্ত হৈ পৰিছে আৰু এতিয়া আৰক্ষী উপস্থিত হৈছে বুলি জানিব পৰা গৈছে। আপোনালোকে প্ৰত্যক্ষ কৰিছে স্ক্ৰীনতে দৃশ্যাংশ, এক হুকাবহ খবৰ ৰাজ্যখনত আজিৰ দিনটোত সংঘটিত হৈছে। পুৱাৰ ভাগতে দুখমুকালিতে হৈছে এই ভয়ংকৰ পথ দুৰ্ঘটনাটি। ছট পূজাৰ পৰা তেওঁলোক উভতি আহিছিল বুলি জানিব পৰা গৈছে আৰু উভতি অহাৰ পথতে তেওঁলোকে এনেধৰণে মৃত্যুক আঁকোৱালি ল'বলগীয়া হৈছে। আৰু পুৰুষ মহিলা যুৱতী আছিল বুলি জানিব পৰা গৈছে, হয়তো ডাঠ কুঁৱলীৰ বাবে এনেধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে। এক হুকাবহ খবৰ, কৰিমগঞ্জ জিলাৰ পাথাৰকান্দিৰ বৈঠাকালত এই ভয়ংকৰ পথ দুৰ্ঘটনাটি সংঘটিত হৈছে। থিতাতে নিহত হৈছে 9গৰাকী পুৰুষ সহিতে, ক্ষমা কৰিব, 9গৰাকীকৈ লোক, আৰু ইয়াৰ এই মৃত লোকসকলৰ ভিতৰত পুৰুষ মহিলা আৰু যুৱতীও আছে বুলি জানিব পৰা গৈছে। অটো আৰু এখন সিমেণ্ট কঢ়িয়াই অনা গাড়ীৰ বা বাহনৰ মুখামুখি সংঘৰ্ষৰ ফলতে এই ঘটনা সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। আনহাতে দুৰ্ঘটনাগ্ৰস্ত অটোখনৰ নম্বৰ হৈছে AS10AC5782 আৰু ট্ৰাকৰ নম্বৰখন হৈছে NL01Q0088। এখন গাড়ী অসমৰ আৰু আনহাতে ট্ৰাকখনৰ যি ৰেজিষ্ট্ৰেশ্যন সেই সন্দৰ্ভত জানিব পৰা গৈছে নাগালেণ্ডৰ বুলি জানিব পৰা গৈছে। আনহাতে এতিয়া যিকেইগৰাকী লোক মৃত্যু হৈছে তেওঁলোকৰ পৰিচয়ো বৰ্তমান জানিব পৰা হোৱা নাই, আৰু আটাইকেইজন ছট পূজাৰ পৰা অহা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। হয়তো ছট পূজাৰ পৰাই তেওঁলোকে আহোঁতে এনেধৰণৰ ঘটনা সংঘটিত হ'ল বুলি জানিব পৰা গৈছে। সন্দেহ প্ৰকাশ কৰিছে একাংশ লোকে যে ছট পূজাৰ পৰাই তেওঁলোক এনেধৰণে উভতি আহোঁতে এই ঘটনা সংঘটিত হ'বলৈ পালে। এফালে অসম ত্ৰিপুৰা ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে আৰু পৰিস্থিতি উত্তপ্ত হৈছে বুলি জানিব পৰা গৈছে, আৰু পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ বাবে ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী। মন্তব্য আছে আমাৰ হাতত, মন্তব্য শুনাবলৈ চেষ্টা কৰিম। আজকে আমি এমনিতে ছট পূজা রাত্রে বহু রাত্র করে আমি বাড়িতে গেছি, ভোর 7টার সময় আমি বাড়ি থেকে বেরিয়েছি যে ধৌলাখাল যাব বলে। দেখি আমার ন্যাশনাল হাইওয়ে আমার বৈঠাখাল ঘুষঘরের সামনে আসার পর মানুষের মাঠ থেকে শুনতে পাই এখানে অ্যাক্সিডেন্ট হয়েছে। তখনই এসে দেখতে পাই, দূর থেকে দেখতে পাই রাস্তার মধ্যে এক সারিভাবে 8-10 জন মানুষ। দেখেই আমি প্রথমেই আমি পাথারকান্দি থানার ওসিকে ফোন করলাম এবং লগে লগে সার্কুল অফিসার ম্যাডামকেও ফোন করলাম, বিধায়ক মহোদয়কে ফোন করেছি। ফোন করে অতিসত্বর এখানে আসার জন্য এবং 108 এবং মেডিকেলের SDMO স্যারকেও ফোন করেছি। সবাইকে মিলে মোটামুটি এই অবস্থা, আর তো কোনো কিছু করার ক্ষমতা নেই। কী কী গাড়ির মধ্যে আমি প্রথমেই দেখেছি, একটা সামনে অটো, একটা অটোটাও একবারে ভেঙে ঘুরো চুরমার হয়ে গেছে। এরপরে কোন গাড়ি কি করেছে না করেছে এটাও আমার জানার এই সময়টা আমার কোনো বুদ্ধি ছিল না। কতজন আহত হয়েছে, কতজন নিহত হয়েছে? 10 জন মানুষ ছিল এখানে ফ্ল্যাট অবস্থায়, এর মধ্যে একজন একটু নাড়াচাড়া দেখে এরিয়ার মানুষ দুজন আছে, আমার 108 এর মধ্যে একজন মানুষকে উঠিয়ে দিয়েছে। কতজন নিহত হয়েছে? জাকাত 9 জন স্পট ডেথ। এদের এখনো পরিচয় জানায়নি, যার কারণে আমরা বিভিন্ন জায়গাতে ফোন করেছি, বিভিন্ন গ্রুপে
ফেসবুকের মাধ্যমে ছড়ানো হয়েছে যাতে অতিসত্ত্ব তাদের শনাক্ত করা যায়। আপনারা কোথা থেকে আসছেন? এখন পর্যন্ত কোনো এই ধরনের কোনো আমার কাছে কোনো খবর নেই। যেহেতু একটা অটোতে পাঁচ জনের ক্যাপাসিটি, দশ জনের নিয়ে এই বিষয়টি আপনারা বিস্তারিতভাবে পরবর্তীতে বোঝা যাবে। এয়া আছিল তাতে উপস্থিত থকা লোকসকলৰ মন্তব্য। আৰু ইতিমধ্যে সকলে গম পাইছে যে এই নগৰাকী পুৰুষ মহিলা বা যুৱতীৰ তেওঁলোকৰ পৰিচয় কিন্তু বৰ্তমানলৈ জানিব পৰা হোৱা নাই। ক'ৰ পৰা আহিছিল তেওঁলোকে, কোন অঞ্চলৰ বাসিন্দা এই পৰ্যন্ত এতিয়ালৈকে তেওঁলোকৰ এই কথাও জানিব পৰা হোৱা নাই। কিন্তু তাতে যিহেতু উপস্থিত থকা লোকসকলে মন্তব্য কৰিছে যে যিহেতু তেওঁলোকে ছট পূজাৰ পৰা হয়তো উভতি আহিছিল, যিহেতু এখন অটো ভেনত তেওঁলোকে আছিল আৰু তাতে তেওঁলোকে সন্দেহ প্ৰকাশ কৰিছে হয়তো ছট পূজাৰ পৰা উভতি আহোঁতেই তেনেধৰণৰ ঘটনা সংঘটিত হ'বলৈ পাইছে বুলি জানিব পৰা গৈছে, সন্দেহ প্ৰকাশ কৰিছে। এফালে এই ঘটনাক কেন্দ্ৰ কৰি পৰিস্থিতি কিছু উত্তপ্ত হৈ পৰিছিল বুলিও জানিব পৰা গৈছে। সেই অঞ্চলত অসম ত্ৰিপুৰাৰ যি ৰাষ্ট্ৰীয় ঘাইপথ, এই ৰাষ্ট্ৰীয় ঘাইপথটি অৱৰোধ কৰিছিল বুলিও জানিব পৰা গৈছে আৰু পৰিস্থিতিৰ অধিক উত্তপ্ত হৈ পৰিছিল আৰু যাৰ বাবে আৰু এফালে দুৰ্ঘটনাটো কেন্দ্ৰ কৰি পৰিস্থিতি উত্তপ্ত হৈ পৰাৰ মুহূৰ্ততে আৰক্ষী গৈ উপস্থিত তাত হৈছেগৈ আৰু ইতিমধ্যে তেওঁলোকৰ যিকেইগৰাকী লোক তাতে নিহত হৈছে, মৃত্যু হৈছে, তেওঁলোকৰ পৰিচয় কিন্তু বৰ্তমানলৈ জানিব পৰা হোৱা নাই। এইখনেই হৈছে যি এতিয়ালৈকে আপোনালোকে যেতিয়া যিকেইখন বাহন দেখিবলৈ পাইছে, এখন অটো ভেন আৰু এখন ট্ৰাক, এই বাহন দুখনৰ মাজতেই মুখামুখি সংঘৰ্ষ হোৱাৰ পৰিণতিতে এই ঘটনা সংঘটিত হবলৈ পালে। এফালে এতিয়া শীতৰ দিন আৰু আজি যিহেতু ছট পূজা আছিল আৰু এফালে ডাঠ কুঁৱলীৰ বাবেই হয়তো এনে ঘটনা সংঘটিত হবলৈ পালে। আৰু এয়া নাগালেণ্ডৰ ৰেজিষ্ট্ৰেশ্যন এখন বাহনৰ আৰু যিখন বাহনত চিমেণ্ট কঢ়িয়াই আনিছিল বুলি জানিব পৰা গৈছে ট্ৰাকখনত, আৰু লগতে অটো ভেন, এখন অটো আৰু এখন চিমেণ্ট কঢ়িয়াই অনা ট্ৰাকৰ মাজত মুখামুখি সংঘৰ্ষ হোৱাৰ পৰিণতিত এই ঘটনা সংঘটিত হ'বলৈ পাইছে। আৰু দুৰ্ঘটনাগ্ৰস্ত অট'খনৰ নম্বৰ হৈছে AS10AC5782 আৰু ট্ৰাকখনৰ নম্বৰ হৈছে NL01Q0088। আৰু মৃত্যু হোৱা লোকসকলৰ পৰিচয় এতিয়ালৈকে চিনাক্ত হোৱা নাই, কিন্তু সন্দেহ প্ৰকাশ কৰিছে যে নিহত পুৰুষ মহিলাসকল বা এই নিহত লোকসকল ছট পূজাৰ পৰা আহিছিল আৰু করিমগঞ্জ জিলাৰ পাথারকান্দিৰ বৈঠাখালত সংঘটিত হৈছে এই শোকাবহ পথ দুৰ্ঘটনাটি। আজিৰ দিনটোৰ ৰাজ্যবাসীৰ বাবে এয়া এক শোকাবহ খবৰ, এক ডাঙৰ খবৰ, কিয়নো দুখমুকালিতে সংঘটিত হৈছে এটা ভয়ংকৰ পথ দুৰ্ঘটনা। ৰাজ্যত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু আমি খন্তেক সময়ৰ পাছত আমাৰ পাথাৰকান্দিৰ সতীৰ্থ সাংবাদিক জয়ৰাজ সিনহাৰ সৈতে ফোনযোগে সংযুক্ত হ'বলৈ আমি চেষ্টা কৰিম। কিছু কাৰিকৰী বিজুতিৰ বাবে তেওঁৰ সৈতে আমি সংযুক্ত হ'ব পৰা নাই, কিন্তু এক শোকাবহ যি পথ দুৰ্ঘটনা, এই পথ দুৰ্ঘটনাটোৱে সমগ্ৰ ৰাজ্য জোকাৰি গৈছে। নিহত লোকসকলৰ পৰিচয়ো বৰ্তমান জানিব পৰা হোৱা নাই, তেওঁলোক ক'ৰ পৰা আহিছিল, কিয় আহিছিল, কলৈ গৈছিল, এই কথাও জানিব পৰা হোৱা নাই। আৰু সমগ্ৰ অঞ্চলটোতে এতিয়া চাঞ্চল্যৰ সৃষ্টি কৰিছে, শোকৰ ছাঁ পৰিছে। নজনকৈ মৃত্যু হৈছে ভয়ংকৰ পথ দুৰ্ঘটনাটোত আৰু নিহত লোকসকলৰ মাজত পুৰুষ আছিল, মহিলা আছিল আৰু যুৱতী আছিল বুলি জানিব পৰা গৈছে। আমি আমাৰ সতীৰ্থ সাংবাদিক জয়ৰাজ সিনহাৰ সৈতে সংযুক্ত হ'ব বিচাৰিছোঁ, পাথাৰকান্দিৰ সতীৰ্থ সাংবাদিক ফোনযোগে সংযুক্ত হ'ব বিচাৰিছোঁ এই মুহূৰ্তত। জয়ৰাজ সিনহা, আপোনাৰ ওচৰলৈ আহিছোঁ। এক শোকাবহ পথ দুৰ্ঘটনা পুৱাৰ ভাগতে সংঘটিত হ'ল আৰু তেওঁলোকৰ পৰিচয় যিহেতু জানিব পৰা হোৱা নাই বুলি খন্তেক সময় পূৰ্বতে আপুনি আমাক জনাইছিল, কিন্তু এতিয়া তেওঁলোকৰ কিবা ঠিকনা জানিব পাৰিছে নেকি? এতিয়ালৈকে ঠিকনা পোৱা নাই। পাথাৰকান্দি বৈঠকলৈ যি ঘটনা পুৱাৰ ভাগত সংঘটিত হৈছিল, এই ঘটনাৰ মৃতদেহৰ পৰিচয় এতিয়ালৈকে উদ্ধাৰ হোৱা নাই। আৰু এই ঘটনাটি ঘন বা ডাঠ কুঁৱলীৰ বাবে সংঘটিত হ'ল নে বাহন কেইখনৰ চালকৰ ভুলৰ পৰিণতিত হ'ল এই ভয়ংকৰ পথ দুৰ্ঘটনাটি? এই ক্ষেত্ৰত এতিয়ালৈকে কিহৰ কাৰণে ঘটনা সংঘটিত হ'ল এতিয়ালৈকে কোনো
আমি আপোনাক এই মুহূর্তে ধন্যবাদ জানাইছো। খন্তেক সময়ৰ পাছত পুনৰ আপোনাৰ হৈতে সংযুক্ত হম। সবিশেষ তথ্য জানিবৰ বাবে কিছু কাৰিকৰী আমাৰ বিজুতি ঘটিছে আৰু এই মুহূৰ্তত আমি সেই দৃশ্যাংশ দেখুৱাই আছো। এখন অটো আৰু সিমেন্ট কঢ়িওৱা ট্ৰাকৰ মাজত মুখামুখি সংঘৰ্ষ হয় আৰু এই অটোখনত উঠি আহিছিল কেইবাগৰাকীও লোক আৰু কেইবাগৰাকীও লোক উঠি অহা এই বাহনখনত অৱশেষত দুৰ্ঘটনাত পতিত হয় আৰু নজনকৈ লোকৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে। আমি পুনৰ এটা কথা জনাব বিচাৰিছো যে দুর্ঘটনাগ্রস্ত অটোখনের নম্বর হয়েছে AS10AC5782। পুনের কিন্তু দর্শক সকলের সহায়ের জ্ঞাতার্থে যদিহে আপনাদের কোনো লোকে গম পায় কোনো লোকে রাজ্যখনের সেই প্রান্তর লোক সকলে যদিহে জানে যে এই বাহনখনত আপনার পরিয়ালের লোক বা আপনার কোনো চিনাকি লোক যদি গৈছিলে এই অটোখনত, সেই জ্ঞাতার্থে মই পুনের নম্বরটি জানাব বিচাৰিছো। অটোখনের নম্বর হয়েছে AS10AC5782। মই পুনৰ সম্পূৰ্ণকৈ ফুল প্লেটত গ্ৰাফিক্স প্লেটত দেখুৱাব বিচাৰিছো আমি এই ঘটনা ক'ত সংঘটিত হৈছে, কাৰ কাৰ কি বাহনৰ মাজত সংঘটিত হৈছে, বাহনৰ নম্বৰ জনাব বিচাৰিছো। ছট পূজাৰ পৰা উভতি আহোঁতে ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে কৰিমগঞ্জ জিলাৰ পাথাৰকান্দিৰ বৈঠা খালত। থিতাতে নিহত নজনকৈ লোক, নজনৰ মৃত্যু হৈছে, শোকাবহ খবৰ ৰাজ্যখনত। পাথাৰকান্দিৰ বৈঠা খালত এই ভয়ংকৰ পথ দুৰ্ঘটনা আৰু অটো আৰু সিমেন্ট কঢ়িওৱা ট্ৰাকৰ মাজত মুখামুখি সংঘৰ্ষৰ ফলতে ঘটে শোকাবহ দুৰ্ঘটনাটি। এয়া দুৰ্ঘটনাগ্ৰস্ত অটোখনৰ নম্বৰ আৰু ট্ৰাকখনৰ নম্বৰ। যদিহে এই অটোখনত আপোনাৰ চিনাকি লোক গৈছিল তেন্তে আপুনি যদি গম পায় শীঘ্ৰে খবৰ কৰক। নিহত লোকসকলৰ পৰিচয় যিহেতু চিনাক্ত হোৱা নাই বৰ্তমান সময়লৈকে, ঘটনাস্থলীত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু উপস্থিত হৈছে এতিয়া আৰক্ষী আৰু আৰক্ষীৰ লোক। আৰু ইতিমধ্যে অটোখন যিখন দুৰ্ঘটনাগ্ৰস্ত হৈছে সেই অটোখনৰ নম্বৰ পুনৰ কৈছো AS10AC5782। পুনৰ কৈছো অটোখনৰ নম্বৰ। যদিহে সেই অঞ্চলৰ লোকসকলে গম পায়, আপোনালোকৰ চিনাকি লোক বা আপোনালোকৰ পৰিয়ালৰ বা পৰিচিত কোনো লোকে যদি এই অটো ভানখনত তেওঁলোকে যাত্ৰা আৰম্ভ কৰিছিল তেন্তে আপোনালোকে শীঘ্ৰে খবৰ কৰক। পুনৰ কৈছো অটোখনৰ নম্বৰ AS10AC5782 আৰু আনহাতে ট্ৰাকখনৰ নম্বৰ হৈছে NL01Q0088। আৰু শোকাবহ এই পথ দুৰ্ঘটনাটিৰ বাবে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু পৰিস্থিতিৰ নিয়ন্ত্ৰণ কৰিবলৈ উপস্থিত হৈছে আৰক্ষী। সতীৰ্থ সাংবাদিক জয়ৰা সিনহাই ইতিমধ্যে আমাক জানিবলৈ দিছে যে তেওঁলোকৰ যিসকলৰ মৃত্যু হৈছে তেওঁলোকৰ কিন্তু পৰিচয় বৰ্তমানলৈ জানিব পৰা হোৱা নাই।